হয় নাগরিকত্বৰ ভিত্তিবৰ্ষ 1971 বৰ্ষ হ'ব নে 1951 চন হ'ব ইয়াকে লৈ বিভিন্ন সময়ত বিতৰ্কৰো সূত্ৰপাত হৈ আহিছে নাগরিকত্বৰ ভিত্তিবৰ্ষ অসম চুক্তি অনুসৰি 1971 চন কিন্তু অসম সম্মিলিত মহাসংঘয়ে দাবী উত্থাপন কৰি আহিছিলে নাগরিকত্বৰ ভিত্তিবৰ্ষ হিচাপে ধৰিব লাগে 1951 চন আৰু 1951 চন ভিত্তিবৰ্ষ যাতে হয় তাৰ বাবে উচ্চতম ন্যায়ালয়ত 2012 চনতে গোচৰ তৰিছিলে অসম সম্মিলিত মহাসংঘয়ে আৰু এই অসম সম্মিলিত মহাসংঘয়ে তৰা গোচৰৰ ভিত্তিতে আজি বহুবাৰ শুনানি হ'ল আৰু আজি চূড়ান্ত ৰায় দিব উচ্চতম ন্যায়ালয়ৰ পাঁচজনীয়া বিচাৰপীঠে মুখ্য ন্যায়াধীশৰ নেতৃত্বত গঠিত পাঁচজনীয়া বিচাৰপীঠে আজি দিনৰ 10:30 বজাৰ পিছতেই ৰায়দান কৰিব আচলতে ভিত্তিবৰ্ষ কি হ'ব আৰু এই গোচৰটো উচ্চতম ন্যায়ালয়ৰ মজিয়ালৈ লৈ যোৱাৰ অন্যতম এগৰাকী ব্যক্তি হ'ল মতিউৰ ৰহমান অসম সম্মিলিত মহাসংঘৰ বিষয়ববীয়া কাৰ্যকৰী সভাপতি মতিউৰ ৰহমান বৰ্তমান মোৰ কাষত আছে তেওঁ এই বিষয়ে কি ক'ব কিমান আশাবাদী সেই বিষয়ে জানিব বিচাৰিম না আমি অসম সম্মিলিত মহাসংঘই যিহেতু সাংবিধানিক সমাধান বিচাৰিছোঁ ন্যায়িক সমাধান বিচাৰিছোঁ দেশৰ সংবিধানক চেলুট কৰি আমি সমাধান বিচাৰিছোঁ গতিকে আমি এইকাৰণে নিশ্চিত যে দেশৰ যিহেতু সাংবিধানিক বিচাৰবিধ মাননীয় উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড় ডাঙৰীয়াৰ নেতৃত্বাধীন পাঁচজনীয়া সাংবিধানিক বিচাৰপীঠেই যিহেতু বিচাৰ লৈছে গোচৰৰ বিচাৰ কৰিছে 5, 6, 7 আৰু 12 ডিচেম্বৰত আৰু কেৱল মানে শুনানিৰ ৰায়টো ঘোষণা কৰিব বাকী আছিল আৰু সেই ৰায়টো আজি ঘোষণা কৰিব বুলি কালি সুপ্ৰিম কোৰ্টৰ পৰা ৰেজিষ্টাৰ জেনেৰেলৰ জৰিয়তে আমি গম পাইছোঁ আৰু আজি 10:30 বজাৰ পৰা কোৰ্ট আৰম্ভ হ'ব এই সাংবিধানিক বিচাৰপীঠৰ আৰু তাত মানে ন্যায়াধীশ মুখ্য ন্যায়াধীশেই এই ৰায়টো ঘোষণা কৰিব গতিকে আমি নিশ্চিতভাৱে আমি সাংবিধানিকভাৱে বিচাৰিছোঁ গতিকে সংবিধানৰ মৰ্যাদা ৰক্ষা কৰি সাংবিধানিক বিচাৰপীঠে নিশ্চিতভাৱে সাংবিধানিকভাৱেই ন্যায় দিব আৰু সাংবিধানিকভাৱেই ন্যায় দিলে 1951 হ'ব লাগিব গতিকে আমি সেইকাৰণে আশাবাদী হোৱাটো স্বাভাৱিক কাৰণ আমি নিজৰ মনতে কোনো সিদ্ধান্ত লৈ কোনো তাৰিখ লৈ আমি কোৰ্টৰ ওচৰত যোৱা নাই আমি কৈছোঁ অসমখন যদি ভাৰতৰ অংগ হয় তেতিয়া সমগ্ৰ ভাৰততে যিহেতু 51 ভিত্তিবছৰ চলি আছে অসমত কেনেকৈ বেলেগ হ'ব পাৰে অসম কি ভাৰতৰ উপনিৱেশ নেকি যদি উপনিৱেশ তেনেহ'লে বলপূৰ্বকভাৱে ভাৰত চৰকাৰে যিকোনো কাম ইয়াত কৰিব পাৰে যদি উপনিৱেশ নহয় এখন দেশৰ আমি এটা পাৰ্ট তেতিয়াহ'লে 1951 শ্বুড বি দ্য বেছ ইয়াৰ ফৰ দ্য ইণ্ডিজিনিয়াছ পিপল অফ আছাম এণ্ড দেন উইল ছেভ আৱাৰ ছেল্ফ আপুনি এই পৰ্যায়টোলৈ এই যিহেতু 2012 চনৰ পৰা যুঁজ বাগৰ চলি আহিছে আজি 12 বছৰেই হ'ল হয় কেনেকুৱা ধৰণৰ কি বাধাৰ সন্মুখীন হৈছে এই মাজৰ সমস্যা বাধাটো বহুত সন্মুখীন হৈছোঁ আচলতে বিদেশী বহিৰাগততকৈ আমাৰ মানে খিলঞ্জীয়াৰে এছামৰেই বাধাৰ প্ৰাচীৰ যেনে সদু অসম ছাত্ৰ সন্থা মানে আপোনাৰ অসম গণ পৰিষদ অসম সাহিত্য সভা আপোনাৰ কৃষক মুক্তি সংগ্ৰাম সমিতি ৰাইজৰ দল অসম জাতীয় পৰিষদ মানে এই আমাৰ জাতীয় অনুষ্ঠান বাকী মানে আপোনাৰ ৰিফিউজি সুৰক্ষা কমিটি মানে আমৰা বেংগলী মানে বঙালী সুৰক্ষা সমিতি বা AODF বা আমচু এইবিলাকতো আছেই তেওঁলোকেতো নিজৰ অঙহী বঙহীক যিহেতু বিদেশী অৰিজিন তেওঁলোকে বচাবৰ চেষ্টা কৰিব সেইটো সেইকাৰণে আমি এই চেপ্টাৰটো কোৱা নাই কিন্তু আমাৰেই অসমীয়া হৈ অসমীয়া আছামেই মানে আমাক বিভিন্ন প্ৰকাৰে আমাৰ সভা সমিতিবোৰ বাধা দিছিল মানে কোৰ্টতো আমাৰ বিৰুদ্ধে বিদেশী বহিৰাগতক সহায় কৰি এইসকলেই যাতে মানে ৰায়দান যাতে বাধাগ্ৰস্ত হয় আৰু যাতে মানে তেওঁলোকে 71ৰ মানে 25 মাৰ্চলৈকে এইটো বাংলাদেশৰ স্বাধীনতা ঘোষণাৰ তাৰিখ সেই তাৰিখলৈকে যাতে এই বিদেশীবিলাকক ৰাখিব পাৰে তাৰ কাৰণেই তেওঁলোকে মানে যথেষ্ট জোৰ দিছিল আৰু খিলঞ্জীয়াৰ বিৰুদ্ধেই থিয় দিছিল গতিকে এইটোৱে আটাইতকৈ মানে পেথেটিক আটাইতকৈ দুৰ্ভাগ্যজনক আৰু আটাইতকৈ মানে ইতিহাসৰ কলংকিত ঘটনা 2023ৰ যদিহে 1951 চন বুলি ৰায়দান কৰে উচ্চতম ন্যায়ালয়ে তেনেহ'লে অসম চুক্তিৰো এক প্ৰকাৰৰ অৰ্থহীন হৈ পৰিব পাৰে নাই অসম চুক্তিটো অৰ্থহীনেই সেইকাৰণেইতো ভাৰত চৰকাৰে এইখন ইমপ্লিমেণ্ট কৰা নাই ভাৰত চৰকাৰে জানে যে সংবিধান উলংঘা কৰি এটা তাৰিখ দিয়া হৈছে অসমত সেইকাৰণেই কৰা নাই আৰু বিদেশীৰ ভিত্তিবছৰ 1951ৰ কাৰণেইতো 885জন শ্বহীদ হৈছিল তেওঁলোকে কি 71 চনলৈ বিদেশী ৰাখিম বুলি আন্দোলন কৰি শ্বহীদ হৈছিল নেকি
শহীদ হয়েছিল উনৈশ একাৱন্নৰ ভিত্তিত বিদেশী বহিষ্কার করবর কারণে ভোটার তালিকার পর নাম বাতিল করবর কারণে ইহতর রাজনৈতিক অধিকার খারিজ করবর কারণে রাম রাম আকো বিদেশী রাখবর কারণে এই চুক্তি করলে তেতিয়াহলে মানে তেজেরে রাঙলি হওয়া এই যখন রক্তাক্ত অসম যে শহীদর বুকুতেই কুঠারাঘাত করিয়েই মানে বাংলাদেশের স্বাধীনতা ঘোষণার তারিখলৈকে বিদেশী রাখব গৈছিল তো রাম রাম এই দৃশ্যতামূলক কথা আজি লাচিত বৰফুকন মূলা গাভরু থকাহেতেন এনেকা কাম করব নিলেহেতেন হ্যাঁ আজি আজি আমার সৌর্য বীর্য আমি হেরুয়াইছো আজি আমি পাপিষ্ট আজি নিজের দেশ নিজের জন্মভূমি নিজের মাতৃভূমি শত্রু হাতের পর রক্ষা করবর কারণে যুক্ত যুজ দিব লাগিছিল আমি পড়া নাই সেই কারণেই মানে আজি এনেকা একটা অবস্থা হয়েছে আমার মাজতেই চুকতে থাকি বুকুতে কামড়ি আছে আমার এই অসমীয়া আমার এই খিলঞ্জীয়া আসাম শত্রুরূপী আর সেই অকলক অর্জুনের রূপ ধরে সেই কারণে অসমৰ খিলঞ্জীয়াই নিধন কৰিব পাৰিব লাগিব ইয়াতক বিদায় দিব পাৰিব লাগিব তেতিয়াহে অসম দেশ বাচিব অসমৰ খিলঞ্জীয়াৰ স্বার্থ সুৰক্ষিত হ'ব অসমৰ খিলঞ্জীয়াৰ হাতত ৰাজনৈতিক অধিকাৰ মাটিৰ অধিকাৰ সম্পদৰ অধিকাৰ সকলো ঘূৰি আহিব এই যেতিয়া আপোনালোকে প্ৰথম গোচৰটো উত্থাপন কৰিছিলে তাৰ পিছত ময়ো 2012 চনত ডিব্ৰুগড়ত আপুনি বহুতবাৰ সংবাদ মেল দিছে সেই সময়তো আমি দেখিছিলোঁ আপোনাৰ কেবাগৰাকী আপোনাৰ হৈ বয় আছিলে আৰু আৰু কোন কোন এই গোচৰটোত আচলতে লৈ যোৱাৰ ক্ষেত্ৰত আপোনাৰ লগত আৰু কোন কোন জড়িত হৈ আছে নাই এইটো ক্ষেত্ৰত মানে NDFB নেশ্যনেল ডেমক্ৰেটিক ফ্ৰণ্ট অফ বড়োলেণ্ড জেনেৰেল ছেক্ৰেটাৰী আছিল পিছত তেওঁ সভাপতি হৈছিল আৰু পিছত চুক্তি কৰি চৰকাৰৰ লগত তেওঁ এতিয়া BTR গভৰ্ণমেণ্টৰ লগতেই জড়িত হ'ল তেওঁ হ'ল আপোনাৰ গোবিন্দ বসুমতাৰী গোবিন্দ বসুমতাৰী এই গোচৰটোত এতিয়াও পিটিশ্যনাৰ হৈ আছে আনজন পিটিশ্যনাৰ আছিল ইণ্ডিজিনাছ পিপুলছ ট্ৰাইবেল ফ্ৰণ্টৰ সভাপতি ৰাণা প্ৰসাদ দেউৰী তেওঁ দেউৰী সম্প্ৰদায় তেওঁ মানে বিহপুৰীয়াৰ নাৰায়ণপুৰৰ মানে পলিটিকেল ছায়েন্সৰ মানে তেওঁ প্ৰফেচাৰ আছিল কিন্তু দুৰ্ভাগ্যজনক কথা তেওঁক আমি 2016 1 জুনত হেৰুৱালোঁ তেওঁ হঠাতে মৃত্যুবৰণ কৰিলে গতিকে মোৰ লগত আৰু 2 জন সহযোগী আপোনাৰ পিটিশ্যনাৰ আছে তাৰে এজন আছে তেওঁ গোবিন্দ বসুমতাৰী আৰু অসমৰ 105টা খিলঞ্জীয়া জাতি জনগোষ্ঠীৰ সংগঠন আছে মানে বড়ো ৰাভা মিচিং কাৰ্বি দেউৰী ডিমাচা মৰাণ মটক ঠেঙাল সোণোৱাল আপোনাৰ নগা মিজু মণিপুৰী আদি য়াবৰ সিংপু খামতি সকলো আমাৰ লগত আছে সকলো যিহেতু খিলঞ্জীয়া সকলোৱে ঐক্যবদ্ধভাৱে সহায় কৰিছে কাৰণেই মানে আমি ইমানখিনিলৈকে যাব পাৰিছোঁ গতিকে সকলোৰে ওচৰত মই কৃতজ্ঞ এই এতিয়ালৈকে কিমানবাৰ শুনানি হ'ল নাই এতিয়া দুজনীয়া বিচাৰপীঠত প্ৰায় 40টা শুনানি হৈ সাংবিধানিক বিচাৰপীঠত গৈছিল আৰু সাংবিধানিক বিচাৰপীঠো 2018 প্ৰথম মানে 2খন বেঞ্চ বহিছিল তাৰপিছত 2022 বহিল আৰু 2023 মানে প্ৰায় 6খন সাংবিধানিক বিচাৰপীঠ বহিলে তাৰে শেষ সাংবিধানিক বিচাৰপীঠ 5, 6, 7 আৰু 12 ডিচেম্বৰত এইটো চূড়ান্ত শুনানিৰ কাৰণে সাংবিধানিক বিচাৰপীঠ 4 দিনীয়া নন ষ্টপ হৈ গ'ল আৰু তাৰপিছত আজি এতিয়া এই ভাৰ্ডিক্টটো ইছ্যু কৰিব হয় এই বিষয়টোক লৈ যথেষ্ট বিতৰ্কৰ সূত্ৰপাত হৈ আহিছে কোনো কোনো জাতীয় সংগঠনে বিচাৰে যে 1971 চন হওক নাগৰিকত্বৰ ভিত্তিবৰ্ষ আৰু কোনোৱে বিচাৰে 1951 চন হওক ভিত্তিবৰ্ষ আজি চূড়ান্ত ৰায়দান দিব উচ্চতম ন্যায়ালয়ে আচলতে এটা ঐতিহাসিক দিন হ'ব যদিহে ৰায়দানটো আজি দিয়ে কিন্তু সকলোৱে আশা কৰিছে ৰায়দান দিব আৰু এই সন্দৰ্ভত আমি মতিউৰ ৰহমান যিগৰাকী জড়িত হৈ আছে বিষয়টো গোচৰটোৰ ক্ষেত্ৰত গতিকে তেওঁৰ ভাষ্যও দেখুৱালোঁ পৰৱৰ্তী সময়ত আমি অপেক্ষা কৰিম 10:30 বজালৈ তাৰ পিছত আচলতে ৰায়দানলৈ অপেক্ষা কৰিম আৰু এই মুহূৰ্তত পুনৰ জনাব বিচাৰিছোঁ যে এই যিটো 1951 চন নাগৰিকত্বৰ ভিত্তিবৰ্ষ হ'ব লাগে বুলি 2012 চনতে গোচৰ তৰিছিলে উচ্চতম ন্যায়ালয়ত অসম সন্মিলিত মহাসংঘই আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ